এই ভিডিঅ'টোত ছাত্ৰ ছাত্ৰী তথা অভিভাৱক আৰু সকলোৰে বাবে বহু গুৰুত্বপূৰ্ণ তথ্য প্ৰকাশ কৰা হৈছে। বিশেষকৈ স্কুল কলেজসমূহ কেতিয়া খুলিব, শিক্ষাবৰ্ষ সলনি হৈছে, আনলক টু আৰম্ভ হৈছে, এই সকলোখিনি বিষয়ে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। সেয়েহে অনুৰোধ কৰিছোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই যাব ইয়াৰ সকলো ইনফৰ্মেশ্যন লাভ কৰিবৰ বাবে, আৰু যদি ভাল লাগে লাইক কৰিব আৰু বন্ধু বান্ধৱী আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত শ্বেয়াৰ কৰিব, যাতে সকলো ইয়াৰ পৰা উপকৃত হ'ব পাৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ। নমস্কাৰ সকলোকে, মই বিশ্বজিৎ বৰাই আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে এটা বাতৰি নিশ্চয় লাভ কৰিছে যে এই বছৰৰ পৰা শিক্ষাবৰ্ষ সলনি কৰা প্ৰায় সম্পন্ন হৈ উঠিছে। এই বিষয়ে কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে এই বছৰৰ পৰাই শিক্ষাবৰ্ষ সলনি কৰা হ'ব। 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈকে শিক্ষাবৰ্ষ চলিব। স্ক্ৰীণত এই বিষয়ে খবৰ আপোনালোকক দেখুৱাই থকা হৈছে যে সোণোৱাল কেবিনেটৰ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত এপ্ৰিলৰ পৰা হ'ব নতুন শিক্ষাবৰ্ষ। এই বাতৰিটো আপোনালোকে ইতিমধ্যে লাভ কৰিছে। কৰোণা ভাইৰাছে সৃষ্টি কৰা পৰিস্থিতিৰ বাবে ৰাজ্য চৰকাৰে শৈক্ষিক বৰ্ষ সলনি অনুমোদন জনাইছে, যাতে ছাত্ৰ ছাত্ৰীসকলৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়, সেইবাবে চৰকাৰে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। জানুৱাৰীৰ পৰা আৰম্ভ হোৱা শিক্ষাবৰ্ষত হোৱা বিঘিনিৰ বাবে শিক্ষা বিভাগে জানুৱাৰী ডিচেম্বৰৰ পৰিৱৰ্তে শৈক্ষিক বৰ্ষৰ সময় এপ্ৰিল মাৰ্চ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। উল্লেখযোগ্য যে এই সম্পৰ্কত বিভিন্ন সংগঠন, শিক্ষাবিদ আৰু ৰাইজৰ পৰা শিক্ষা বিভাগে পৰামৰ্শ গ্ৰহণ কৰিছিল, আৰু শিক্ষা বিভাগে লাভ কৰা পৰামৰ্শৰ পাছত আজি খানাপাৰাৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত হোৱা সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন ৰাইজৰ কেবিনেটে নতুন শিক্ষাবৰ্ষ অনুমোদন জনাইছে। গতিকে এই খবৰটো আপোনালোকে ইতিমধ্যে লাভ কৰিছে আৰু আমাৰ চেনেলৰ যোগেদিও পূৰ্বতেও আমি সেই বিষয়ে জনাইছিলোঁ কিদৰে আপোনালোকে নিজৰ মতামত প্ৰকাশ কৰিব সেই সন্দৰ্ভত। এতিয়া আহোঁ স্কুল কলেজসমূহ কেতিয়া বহিব সেই প্ৰসংগলৈ। আমাৰ ছাত্ৰ ছাত্ৰীসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আছে, অভিভাৱকসকল চিন্তিত হৈ আছে, যিহেতু বিদ্যালয়সমূহতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বেছিভাগ সময় পঢ়া শুনা কৰিবলৈ সুযোগ লাভ কৰে, কিন্তু ঘৰত ছাত্ৰ ছাত্ৰীসকলৰ প্ৰায় পঢ়া নহয় প্ৰায় সকলোৰে। এই ক্ষেত্ৰত মন কৰিব 1 জুলাইৰ পৰা আনলক টু আৰম্ভ হৈছে। গতিকে ইয়াৰ বাবে যিবোৰ নীতি নিয়ম প্ৰকাশ পাইছে অকণমান চাই লওক যে 1 জুলাইৰ পৰা আনলকটো আৰম্ভ হৈছে। নতুন নীতি নিৰ্দেশনা অনুসৰি সমগ্ৰ দেশতে কোচিং প্ৰতিষ্ঠান, আমোদ প্ৰমোদৰ উদ্যান, প্ৰেক্ষাগৃহ, চুইমিং পুল আদিত থকা নিষেধাজ্ঞা অহা মাহতো অব্যাহত থাকিব। একেদৰে ৰাজহুৱা অনুষ্ঠান, সামাজিক ৰাজনৈতিক ক্ৰিয়ানুষ্ঠানৰ ক্ষেত্ৰত থকা নিষেধাজ্ঞা 31 জুলাইলৈকে অব্যাহত থাকিব বুলি নীতি নিৰ্দেশনাত কোৱা হৈছে। যে পৰিস্থিতি পৰ্যালোচনা কৰি এইবিলাক খোলাৰ সম্পৰ্কত সিদ্ধান্ত লোৱা হ'ব বুলি গৃহ মন্ত্ৰালয় লগতে প্ৰকাশ কৰে। আৰু আনহাতে যাত্ৰীবাহী ৰেল সেৱা আৰু বিমান ঘৰুৱা উৰণ পৰ্যায়ক্ৰমে বৃদ্ধি কৰা হ'ব। আনহাতে বিমান আন্তঃৰাষ্ট্ৰীয় উৰণৰ অনুমতি দিয়া হোৱা নাই। ইফালে স্থানীয় প্ৰশাসনে ঘোষণা কৰা কণ্টেইনমেণ্ট জ'নত অতি লকডাউন অব্যাহত থাকিব। আৰু ইয়াৰ লগতে কাইলৈ বিয়লি 4 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক উদ্দেশ্যি ভাষণ দিব বুলি জনা গৈছে। যে এইখিনি আছিলে খবৰটোত। গতিকে দেখা যায় যে জুলাই মাহত বিদ্যালয় মহাবিদ্যালয়সমূহ খোলাৰ সম্ভাৱনা নাই। সম্ভৱতঃ আগষ্ট মাহত বিদ্যালয় মহাবিদ্যালয়সমূহ খোলা হ'ব। সেই বিষয়ে ইতিমধ্যে ৰমেশ নিচং পোখৰিয়াল ডাঙৰীয়াই বক্তব্য প্ৰকাশ কৰিছিলে, আমি সেই বিষয়ে স্ক্ৰীণত দেখুৱাই ৰাখিছোঁ। যিহেতু 16 মাৰ্চৰ পৰা বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ হৈ আছে, এই বিদ্যালয় মহাবিদ্যালয়সমূহ খুলিব পৰা যাব আগষ্ট মাহতে, সেই বিষয়ে তেওঁ উল্লেখ কৰিছিলে। প্ৰিয় বন্ধু বান্ধৱীসকল, আমাৰ আজিৰ ভিডিঅ'টোত তথ্য আছিল এইসমূহেই। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল লাগিল। যদিহে ভাল লাগিল লাইক কৰিব, আৰু যদিহে নতুন চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, কাৰণ আমি ভিডিঅ'ৰ জৰিয়তে বিভিন্ন শিক্ষা সমল, জব আপডেটছ আৰু প্ৰয়োজনীয় সকলোবোৰ খা খবৰ আপোনালোকৰ বাবে আনি থাকোঁ। সেয়েহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ বাবে সকলোকে অনুৰোধ কৰিছোঁ। আজিলৈ ইমানেই, ধন্যবাদ।